ঠাণ্ডা দিন কেইটা বাৰু কাৰ কাৰ প্ৰিয় মোৰো কিন্তু বহুত প্ৰিয় হয় কিন্তু ঠাণ্ডা দিনত ছালৰ যি সত্যানাশ হয় তাৰ কাৰণে আমাৰ ছালখনৰ এটা বিশেষ যত্নৰ প্ৰয়োজন হয় সেয়েহে আজি মই আপোনালোকৰ ওচৰলৈ 2 বা 3 মিনিটতে কৰিব পৰা এটা ঘৰুৱা ছালৰ যতনৰ ভিডিঅ' আগবঢ়াইছো আশা কৰো আপোনালোকে চাই ভাল পাব আৰু বহুত দিনে হ'ল মই আপোনালোকৰ কাৰণে ভিডিঅ' আগবঢ়াব পৰা নাই কাৰণ মোৰ ফাইনেল ইয়াৰৰ এক্সাম চলি আছিল সেই কাৰণে কিন্তু এতিয়া পৰা আপোনালোকে ৰেগুলাৰলি ভিডিঅ' পাই থাকিব সেয়েহে ভিডিঅ'সমূহ চাই যাব সো প্ৰথম ষ্টেপটো হ'ল আমাৰ স্কিনখন সাফা কৰা আৰু স্কিনখন সাফা কৰিবৰ কাৰণে আপোনালোকে ফেস ওয়াশৰ পৰিৱৰ্তে ব্যৱহাৰ কৰিব পাৰে কেঁচা গাখীৰ যদিহে আপোনালোকৰ ওচৰত কেঁচা গাখীৰ বা বইল কৰা গাখীৰ নাথাকে তেতিয়া হলে আপোনালোকে ফেস ওয়াশ ব্যৱহাৰ কৰিব পাৰে কিন্তু ঠাণ্ডা দিনত ফেস ওয়াশ লগাওক ঠাণ্ডা পানীৰে মুখখন ধুওক তাতকৈ আপোনালোকে যদি এটা পাত্ৰত অলপমান গাখীৰ লৈ কপাহৰ সহায়ত মুখখন সাফা কৰে ই কেৱল আমাৰ স্কিনখন যে সাফা কৰিব এনে নহয় ই আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰি ৰখাটো সহায় কৰিব এয়া দেখিছেনে এটা পাত্ৰত মই গাখীৰ লৈছো আৰু এই গাখীৰখিনিৰ সহায়ত মই প্ৰথমে মুখখন সাফা কৰি লম গাখীৰে কেৱল আমাৰ স্কিনখন যে সাফা কৰিব এনে নহয় ই আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰাত সহায় কৰে যি সকলৰ ঠাণ্ডা সিজনত স্কিনখন খুব বেছিকৈ শুকান হৈ যায় নিৰখ হৈ পৰে তেওঁলোকে এবাৰ গাখীৰৰ সহায়ত মুখখন সাফা কৰি চাবচোন গাখীৰত লেক্টিক এসিড পোৱা যায় আৰু বিভিন্ন তত্ত্ব পোৱা যায় যি আমাৰ স্কিনখন খুব ধুনীয়াকৈ মিহি সাফা আৰু ময়শ্চাৰাইজ কৰি ৰখাত সহায় কৰে এয়া গাখীৰখিনিৰ সহায়ত মই মুখখন সাফা কৰি ললো এতিয়া মই ঠাণ্ডা পানীৰে মুখখন ধুই আহিম তাৰ পিছতে কৰিম 2 নম্বৰ ষ্টেপটো আমাৰ সেকেন্ড ষ্টেপটো হ'ল স্কিনত টোনাৰ ব্যৱহাৰ কৰা মোৰ ওচৰত ৰেডিমেড টোনাৰ আছে সেয়েহে মই ৰেডিমেড টোনাৰটোকে ব্যৱহাৰ কৰোঁ কিন্তু আপোনালোকৰ ওচৰত যদি টোনাৰ নাই তেতিয়া হলে আপোনালোকে ঘৰতে গোলাপ জল নাইবা নিম টোনাৰ বনাই ল'ব পাৰে কেনেকেনো গোলাপ জল আৰু নিম টোনাৰ বনাব পাৰে সেইটো মই আপোনালোকক কৈ দিছো আৰু মই টোনাৰটো ব্যৱহাৰ কৰি লওঁ নিম নাইবা গোলাপৰ টোনাৰ বনাবৰ কাৰণে এটা সাফা পাত্ৰত আপোনালোকে নিম পাত নাইবা গোলাপৰ পাহিখিনি ছিঙি ল'ব আৰু তাতে আপোনালোকে উতলা গৰম পানী দি দিব আৰু আপোনালোকে তেনেদৰে আধা ঘণ্টা নাইবা 1 ঘণ্টা সময়ৰ কাৰণে ৰাখিব আৰু 1 ঘণ্টাৰ পিছত আপোনালোকে দেখিব আপোনালোকৰ নিম টোনাৰ নাইবা গোলাপৰ টোনাৰ ৰেডি হৈ গৈছে আৰু এই টোনাৰখিনি আপোনালোকে ফ্ৰিজত ৰাখি 1 সপ্তাহৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে টোনাৰে আমাৰ স্কিনখন হাইড্ৰেট কৰে আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰে আমাৰ নিৰহ স্কিনখন অলপ হলেও হাইড্ৰেট কৰি ৰখাত লগতে উজ্জ্বলি থকাত সহায় কৰে সেয়েহে গৰম দিনেই হওক নাইবা ঠাণ্ডা দিন আমি সদায় টোনাৰটো ব্যৱহাৰ কৰিব লাগে এয়া মোৰ টোনাৰ ব্যৱহাৰ কৰা হৈ গ'ল আৰু মই টোনাৰখিনি ব্যৱহাৰ কৰাৰ পিছত এনেদৰে ডেপ কৰি মুখখনত শুকাবলৈ দিওঁ তাৰ পিছতে মই ক্ৰীম লগাম আৰু আজি মই আপোনালোকৰ আগত এটা হোমমেড ক্ৰীম কেনেদৰে বনাব পাৰি সেইটো দেখাও চাই ল'ব লগচোন ঘৰুৱা ক্ৰীমটো বনাবৰ কাৰণে মই বৰপ্লাছৰ এই টিকলু টেমাটো লৈছো কাৰণ এই ক্ৰীমটো মই ষ্ট'ৰ কৰি ৰাখিম কেইদিনমানৰ কাৰণে প্ৰথমে মই 1 চামুচ দিছো এল'ভেৰা জেল এটা ইভিয়নৰ ভিটামিন ই কেপচুলো দি দিছো আৰু দিছো 1 চুটকি হালধি অৰ্থাৎ চামুচৰ আগ অংশৰে যিমানকণ হালধি দিব পাৰে আপোনালোকে দি ল'ব আৰু একেবাৰে শেষত দিম মই অকণমান মোৰ ফেভাৰিট ময়শ্চাৰাইজাৰ বা মই যি ক্ৰীম ব্যৱহাৰ কৰি থাকো তাৰে এটো অপচনেল হয় আপোনালোকে নিদিলেও পাৰে আৰু গুটেইখিনি ভালদৰে মিহলি কৰি লোৱাত আমাৰ এটা গ্লোইং লগতে এন্টিসেপ্টিক ক্ৰীম ৰেডি হৈ পৰিল এই ক্ৰীমটো বনাবৰ কাৰণে আজি মই ব্যৱহাৰ কৰিছো এল'ভেৰা জেল লগতে ভিটামিন ই কেপচুল এই দুইটাই আমাৰ স্কিনখন হাইড্ৰেট কৰি ৰখাত সহায় কৰে আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰি ৰাখে আৰু মই দিছো অকণমান হালধিত পোৱা যায় এন্টিবেক্টেৰিয়েল লগতে এন্টিসেপ্টিক তত্ত্ব যিয়ে আমাৰ স্কিনত হোৱা গুটি ফুহাসমূহ দূৰ কৰি আমাৰ স্কিনখন হাইড্ৰেট কৰি ৰখাটো সহায় কৰে আৰু অপচনেল ভাৱে মই দিছো অকণমান ক্ৰীমটো দিলে অকণমান স্মেলটো ভাল হয় আৰু ইও আমাৰ স্কিনখন এক্সট্ৰা এটা হাইড্ৰেশ্যন প্ৰদান কৰে সেয়েহে মই দিছো আপোনালোকে যদি ইচ্ছা নকৰে যে ক্ৰীমটো নিদু তেতিয়াহলে নিদিবও পাৰে এই যেটো ঘৰুৱা ক্ৰীম আপোনালোকে ৰাতি শুৱাৰ আগত 2 বা 3 মিনিটৰ কাৰণে লগাই মাসাজ যদি কৰে তেতিয়া হলে দেখিব ঠাণ্ডা দিনত হোৱা আপোনালোকৰ যি শুকান স্কিন তাক দূৰ কৰিব যিখন নিৰহ স্কিন সেই নিৰহ স্কিনখন দূৰ কৰিব স্কিনখন হাইড্ৰেট কৰি ৰখাত সহায় কৰিব আৰু খুব ধুনীয়া উজ্জ্বলতা এটা আপোনালোকৰ স্কিনলৈ এৰি যাব দেখিছেনে ক্ৰীমটো লগোৱাৰ পিছতে মোৰ স্কিনখন বহুতে হাইড্ৰেট লাগিছে আৰু বহুতে গ্লোইং হৈ পৰিছে মুখখন আপোনালোকে ময়শ্চাৰাইজ কৰাৰ লগতে ওঠখনো কিন্তু আপোনালোকে ময়শ্চাৰাইজ আৰু হাইড্ৰেট কৰি ৰাখিবলৈ নাপাহৰিব তাৰ কাৰণে আপোনালোকে 5 টকীয়া এটা ভেসলিন কিনি ল'ব আৰু আপোনালোকে ওঠত ব্যৱহাৰ কৰিব দেখিলেনে 1 টকা খৰচ নোহোৱাকৈ আপোনালোকে ঘৰতে কিমান ধুনীয়াকৈ স্কিন কেয়াৰ কৰিব পাৰে তাকে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো
আশা ৰাখিলোঁ এই সৰু ভিডিঅ'টো আপোনালোকৰ কাৰণে অলপ হ'লেও সহায়ক হ'ব যদি সহায়ক হয় এটা লাইক কিন্তু নিশ্চয় কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে কি কৰি আছে জলদি গৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি থওক আৰু আপোনালোকে যদি মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফলো কৰা নাই তাতো আপোনালোকে ফলো কৰিব পাৰে তেনেহ'লে ইমান দেৰিলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত ধন্যবাদ